নমস্কাৰ বন্ধুসকল এলগো ট্ৰেডিঙৰ নতুন এটা ভিডিঅ'ৰ সৈতে মই বেদান্তৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছো ডিজিটেল অসমীয়া ইউটিউব চেনেল আৰু ডিজিটেল অসমীয়া ফেচবুক পেজলৈ বন্ধুসকল থাম্বনেল চাই আপোনালোকে গম পাইছে যে আগত আমি যেটো ভিডিঅ' দিছিলো এটা নিফটিৰ এলগো ট্ৰেডিং ষ্ট্ৰেটেজি সেই ষ্ট্ৰেটেজিটো আমি ইয়াত অলপ আলোচনা কৰিম আৰু আমি ডাইৰেক্টলি গৈ পেলাই চাৰ্টত চামগে সেই ষ্ট্ৰেটেজিটো কোন কণ্ডিচনত বাই হ'ব কেতিয়া এসএল লাগিব আৰু কেতিয়া এক্সিট হ'ব এটোই হৈছে আমাৰ আজি ভিডিঅ'ৰ টপিক খুব সোনকালে শেষ কৰিম এটা চাওক এটো ষ্ট্ৰেটেজি আমি দিয়া হৈছিল আৰু সেই ষ্ট্ৰেটেজিটোত আপোনাৰ কি সিস্টেম আছিল কি ইন্ডিকেটৰ লাগিছিল ইয়াত যদি আপুনি মন কৰে ইয়াত ধৰক এইকিটা ইন্ডিকেটৰ আছিল এটা ইন্ডিকেটৰ মুভিং এভাৰেজ সুপাৰ 10 পিভট পইণ্ট কমোডিটি আৰএসআই ইয়াত আমাৰ এডিএক্স টো এড হৈ আছে কিন্তু এডিএক্স টো নাছিল আমাৰ এইকিটা ইন্ডিকেটৰ আছিল এতিয়া আমাৰ এই ইন্ডিকেটৰ কিটা কি কন্ডিশনত ইয়াত বাই হ'ব কি কন্ডিশনত এক্সিট হ'ব এই সকলোখিনি আমি ইতিমধ্যে আলোচনা কৰিছো ইয়াত আমি শৰ্টকাট কে চাম সকলো ইন্ডিকেটৰ এড হৈ গল ইয়াতে আমি প্ৰথমতে এতিয়া ইয়াত পিভট পইণ্টত আমি কৰিম কি আমাৰ পিভট পইণ্টত ইয়াত আপুনি ইনপুটত চাই এটা টাইপ ট্ৰেডিশনাল আছে আমাৰ কেমৰিলালে আমি নিব লাগিব এটা চাওক আমি কেমৰিলালে লৈ যাম তাৰ পিছতে ইয়াতে আমি 150 দিনৰ কাৰণে ধৰক বেক ডাটা ইয়াতে ঠিক কৰিম আৰু ষ্টাইলত যদি যাও আমি ইয়াত আমাৰ গুটেখিনি একো নালাগে আমাক লাগিব খালি R4 আমি তললে যাম এটো চাওক S4 আৰু R4 এই দুটা লাইনহে লাগিব আমি অকমান ইয়াক হকট কৰি পেলাই ইয়াতে কি কৰিছো এড কৰিলো এতিয়া আমাৰ এই দুটা লাইনৰহে আমাৰ প্ৰয়োজন হ'ব ওপৰ লাইনটো হৈছে R4 গতিকে ইয়াক আমি লেভেলটো যদি ৰাখো তেতিয়া হলে আপোনালোকে ইয়াত দেখা পাব R4 লেভেল ইয়াতে ওলাই থাকিব সুপাৰ 10 ৰ সেটিংটো বেলেগ আছে 10:3 ইয়াত আছে আমাৰ ইন্ডিকেটৰ সুপাৰ 10 সেটিংটো আছে 10:2 আমি সেটিং কিটা কৰিলো তাৰ পিছতে RSI সেটিংটো আমি কৰিব লাগিব RSI সেটিং কিমান আছে আমাৰ 14 এ আছে তাত কিন্তু ইয়াত আমাৰ RSI আছে 70 সকলো কিটা মই ইন্ডিকেটৰ সেটআপটো কৰি দিছো যেনেদৰে আমাৰ ষ্ট্ৰেটেজিত আছে RSI হৈ গল CCI সেটআপটো আছে আপোনাৰ 210 আৰু MACD সেটআপ বেলেগ একো না MACD সকলো বিলাকে আছে MACD ত খালি আমি MACD যেটো সিগন্যাল আমাক নালাগে ডাইৰেক্ট MACD লাইনটো আমাক লাগে আৰু MACD লাইনটো আমাৰ 0 ওপৰত থাকিলে হল ইয়াত MACD লাইনটো আছে এই MACD লাইনটো ওপৰত আমাৰ নিৰ্ভৰ কৰিব তে এইকিটা হৈছে আপোনাৰ ইন্ডিকেটৰ সেটআপ ইয়াতে কন্ডিশন খিনি যদি আপোনালোকে মন কৰি ইয়াতে চাওক এই গুটে কন্ডিশন খিনি আছে কি হ'ব লাগিব MACD 0 ওপৰত থাকিব লাগিব MACD যেটো লাইন আছে তাৰ পিছতে সুপাৰ 10 ৰ ওপৰত ক্লোজ থাকিব লাগিব প্ৰাইস থাকিব লাগিব পিভট পইণ্ট R4 ৰ ওপৰত প্ৰাইস থাকিব লাগিব RSI 70 ওপৰত থাকিব লাগিব বা CCI 210 ৰ ওপৰত থাকিব লাগিব এই সকলোখিনি এন্ট্ৰি কন্ডিশন বেক টেষ্টত আপোনালোকে গম পাব ইয়াত 18 মাৰ্চত এটা ট্ৰেড আছে এটো চাওক 18 মাৰ্চত ট্ৰেড এটা আছে যেটো ট্ৰেড আমাৰ প্ৰফিটেবল ট্ৰেড আমি লছৰ ট্ৰেডটো দেখাম আপোনালোকক প্ৰফিটেবল ট্ৰেডটো 18 মাৰ্চৰ 9টা 20ত ট্ৰেড এন্ট্ৰি হৈছে আৰু এটো হৈছে আপোনাৰ এই ট্ৰেডটো ইয়াতে চাওক ইয়াতে কেনেদৰে ইয়াতে গুটেখিনি ফুলফিল হৈছে আপোনালোকক মই এটাকে দেখাই আছো চাওক ওপৰত যেটো প্ৰথমতে আছে লিখা আছে প্ৰাইস এবভ সুপাৰ 10 এণ্ড কেমৰিলা R4 এডাল হৈছে কেমৰিলা R4 তাৰ ওপৰত প্ৰাইস আছে এই গ্ৰীণ ক্যান্ডেলটো ক্লোজিং তাৰ পিছতে আৰু সুপাৰ 10 হৈছে এডাল এই সুপাৰ 10 ৰ ওপৰত আছে এই দুটা প্ৰথম কন্ডিশন ফুলফিল হৈছে তাৰ পিছত যদি চাই এডাল হৈছে RSI এই লাইনটো হৈছে 70 লাইন আৰু 70 ওপৰত আছে হেতু 3 নম্বৰ কন্ডিশন আৰু 4 নম্বৰতে চাওক এটা MACD আছে MACD is above 0 তে MACD এই লাইনটো হৈছে 0 লাইন আৰু 0 লাইনৰ ওপৰত আছে গতিকে MACD 0 ওপৰত আছে হেতু এটা হৈছে 4 নম্বৰ কন্ডিশন 5 নম্বৰ কন্ডিশন চাওক CCI যেটো কমোডিটি চেনেল ইনডেক্স এই CCI কোড আছে CCI আপোনাৰ 210 ৰ ওপৰত থাকিব লাগিব গতিকে এই লাইনটো হৈছে 210 ইয়াত যিকিটা লাইন দিয়া আছে সেই লাইন কিটা এক্স্যাক্টলি যেটো আমাৰ মানে বৰ্ডাৰ পইণ্ট সেই বৰ্ডাৰ পইণ্টত দিয়া আছে এই লাইনটো 210 ৰ পইণ্ট গতিকে 210 ৰ ওপৰত আছে এই গুটে জোনটো 210 ৰ ওপৰত আছে গতিকে এইখিনি সময় ট্ৰেড এন্ট্ৰি হোৱাৰ সময় তে এই গুটে কন্ডিশন এটো CCI কন্ডিশন MACD কন্ডিশন RSI কন্ডিশন আৰু ওপৰত এই দুটা কন্ডিশন এটা হল সুপাৰ 10 এটা হল কেমৰিলা আৰু এই সকলোখিনি যেটা একেলগে মিলিছে গতিকে এই লাইনটোত কি হৈছে এন্ট্ৰি হৈছে এটা এক্সিট এটো হক 13টা 10ত এক্সিট হৈছে এটা 10ত গতে এক্সিট কন্ডিশন কি আছে ইয়াত যদি মন কৰে এক্সিট কন্ডিশন আপোনালোকৰ ইয়াতে বহুকেটা এক্সিট কন্ডিশন আছে ডাইৰেক্ট যদি ইয়াত চাবলৈ যা টাইম এটা এক্সিট কন্ডিশন আছে তাৰ পিছতে আছে সুপাৰ 10 ৰ কোৰ্স বিলো কৰিলে হেতু এটা এক্সিট কন্ডিশন আছে RSI যদি 50 তললে হয় হিউ এটা কন্ডিশন আছে ট্ৰেইলিং SL কন্ডিশন আছে ডাইৰেক্ট SL কন্ডিশন আছে এক্সিট কন্ডিশন তাৰ পিছতে আকৌ লাষ্টত একেবাৰে শেষত যদি গুটে কিটা ফেল হয় কেনেবাকে লাষ্টতো আছে এটা টাইম কন্ডিশন 15টা 14 মানে 3টা 14 গতিকে এই সকলো কিটা হৈছে আমাৰ এক্সিট কন্ডিশন সাবিত সকল এক্সিট কন্ডিশন কিটা আপুনি যদি চাৰ্টত চাবলৈ যাওক এটো 18 মাৰ্চৰ এক্সিট কন্ডিশনটো ইয়াতে দেখাই থৈছো এটা চাওক এক্সিট কন্ডিশন হ'বলৈ হলে ইন্ডিকেটৰ বেস টাইম বেসটো আছে হেতু টাইমৰ ক্ষেত্ৰত ইন্ডিকেটৰ বেস এক্সিট দুটা কন্ডিশনে আছে এই সুপাৰ 10 ৰ লাইন যেটো আছে এটো যেটা কোৰ্স বিলো হ'ব তেতিয়া হলে কি হ'ব আপোনাৰ ইয়াতে এক্সিট হৈ যাব অটোমেটিক
যদি এটো হয় নতুবা ই নহয় পেলাই যদি একে সময়তে ইয়াত দুইটা হৈছে কিন্তু একে সময়তে দুটা নহব পাৰে কেতিয়াবা সুপাৰ 10 ক্ৰছ বিলো কৰিব RSI কিন্তু 60 ওপৰত থাকিব বা 50 ওপৰত থাকিব হেতু সময়টো এক্সিট হ'ব আৰু যদি সুপাৰ 10 ক্ৰছ নকৰে তললে নকৰি পেলাই ক্ৰছ বিলো নকৰি পেলাই যদি RSI ক্ৰছ বিলো 50 কৰি দিয়ে তেতিয়াও আমাৰ কি হ'ব এক্সিট হৈ যাব গতিকে ইন্ডিকেটৰ এক্সিট কন্ডিশন দুটা আছে এটা হৈছে RSI 50 বিলোলে যেতিয়া আহিব তেতিয়া এক্সিট হ'ব আৰু সুপাৰ 10 ৰ যেতিয়া ক্ৰছ বিলো কৰিব তেতিয়া এক্সিট হ'ব দুটা হৈছে এক্সিট কন্ডিশন তাৰ পিছতো ট্ৰেইলিং এসএল আছে মই কৈছো আপোনাক ট্ৰেইলিং এসএল খিনিয়ে 12% গলে 8% অটোমেটিক উঠি যাব সেইখিনি আপুনি দেখা নাপায় সেইখিনি অটোমেটিক্যালি আপোনাৰ ট্ৰেইল হৈ গৈ থাকিব আপোনাৰ নটিফিকেশন আহিব তাতে এসএল টো খালি ট্ৰেইল হৈ উঠি গৈ থাকিব বাকি টাইমিংটো আপোনাৰ টাইম হোৱাৰ লগে লগে কাটা যাব সেইটো আপুনি গমেই পাব এটা কল নেক্সট ভিডিওত আমি পুট সাইডৰ বিষয়ে আলোচনা কৰিম যে একে কেপিটেলৰে আপোনাৰ যেতিয়া কলত ট্ৰেড নহব তেতিয়া পুটত নহলে কলত হ'ব সেম কেপিটেলতে আপুনি কেনেদৰে পুটৰ জৰিয়তে আপুনি আৰু বেছি প্ৰফিট কৰিব পাৰিব বা ট্ৰেড কৰিব পাৰিব সেই বিষয়ে আলোচনা কৰিম